নমস্কাৰ দীপিকাৰ হল চেনেলটোলৈ মই দীপিকা পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ লৈছোঁ ভোগৰ পায়স। ইয়াৰ বাবে মই লৈছোঁ চাউল, জহা চাউল 100 গ্ৰাম, চেনি প্ৰায় 100 গ্ৰাম, গাখীৰ লৈছোঁ মই 1 লিটাৰ, আকৌ মই লৈছোঁ এয়া ড্ৰাই ফ্ৰুটছ কেইটামান, কিচমিচ, কাজু, কেইটামান কাঠবাদাম, ইলাচি আৰু 2 খিলা তেজপাত। তেন্তে বলকচোন পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। মই গেছ জ্বলাই দিছোঁ। প্ৰথমতে মই গাখীৰখিনি গৰম কৰি লওঁ। গাখীৰখিনি উতলিছে, মই ইয়াত এতিয়া চাউলখিনি দি দিছোঁ। এতিয়া মই এইখিনি লৰাই দিছোঁ। চাউলখিনি সিজিবলৈ আমাক আধা ঘণ্টামান সময় লাগিব, প্ৰায় 30 মিনিট সময় লাগিব। উতলাৰ পিছত লৰাই থাকিব লাগিব এনেকৈ, কাৰণ খৰটো উঠি যাব যে। সেইখিনি মোৰ সিজিছে প্ৰায়, দেখিছেনে? এতিয়া মই ইয়াত তেজপাতখিনি দি দিছোঁ, লগতে মই ড্ৰাই ফ্ৰুটছখিনি দি দিম। ড্ৰাই ফ্ৰুটছখিনি মই আধা ঘণ্টা আগত তিয়াই থৈ দিছিলোঁ। এইখিনি দি মই আকৌ 10-15 মিনিট ভালকৈ সিজাই ল'ম। পায়সৰ গাখীৰ সদায় ঘন হ'ব লাগে, ঘন হ'লে খুব সুন্দৰ পায়স হয়। এতিয়া মই ইয়াত চেনিখিনি দি দিম। পায়সখিনি মোৰ হৈ গ'ল। এতিয়া মই ইয়াত ইলাচিকেইটা খুন্দি থৈছোঁ, সেইখিনি দি দিম। মই পায়সখিনি হৈ গ'ল, মই আপোনালোকক চাফ কৰি দেখুৱাই দিম। মই গেছৰ ফ্লেম অফ কৰি দিছোঁ। মই বাতি এটাত চাফ কৰি দেখুৱাই দিম। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। যদিহে চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব, আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। এতিয়া মই কেইটামান আলমণ্ড কাটি ইয়াৰ ওপৰত দি দিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।